আগে পিছে খাইছো কিন্তু এতিয়া মই নাখাও হাইজিন মেইনটেইন কৰিবলৈ বনোৱা হয় বিৰিয়ানি আৰু ফ্ৰিনি লিকুইড কালাবন ডাই এই সৰবটো কোৱা হয় মহাব্বতে সৰবত বুলি কৰখন সেওয়ে সেইলৈ তো স্বাগতম জানাইছো বেঙ্গা মিজাৰ নতুন ভিডিঅ লৈ অপেনিং দিবলৈ ঠাই বিচাৰি বৰ্তমান ইয়াত পাইছো তো কথাটো হ'ল কি আজি যিটো ব্লগ হয় এটা অলপমান ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে মানে বহুত দিন ধৰি পেলাই ফুড ব্লগ বনোৱা নাই তো ভাবিছিলোঁ এটা ফুড ব্লগ বনাওঁ আৰু যিহেতু ৰমজান মাহো চলি আছে তো আমি এটা বিশেষ ঠাইত আহিছোঁ যিটো কলকাতাত ষ্ট্ৰীট ফুডৰ বাবে বহুতে বিখ্যাত তো এই ঠাইখিনিক কোৱা হয় জাকাৰিয়া ষ্ট্ৰীট তো ভিৰ অত্যন্ত আপোনালোকক দেখাই দিছোঁ চাই লওক এবাৰ এনেকুৱাই ভিৰ হৈছে ইয়াত তো মই অপেনিং দিবলৈও ঠাই বিচাৰি পেলাই পোৱা নাই মই ইয়াত আহি লৈ পেলাই এই অলপমান খালী ঠাই পাইছোঁ তাত আহি পেলাই অপেনিংটো দিব লগা হৈছে তো আজি আমি এক্সপ্ল'ৰ কৰিম ইয়াত যে কেনেকুৱা ধৰণৰনো মানে খোৱা বস্তু পোৱা যায় ষ্ট্ৰীট ফুড পোৱা যায় খাম আপোনালোকক দেখাম আৰু ছেকেণ্ড কথা হ'ল আপোনালোকে যদি মানে হাইজিনটো লক্ষ্য কৰে তো তেনেকুৱাকৈ আপোনালোকে এই ইয়াত যিবিলাক মানে ফুড পোৱা যায় সেইবিলাক আপোনালোকে এনজয় কৰিব নোৱাৰে কাৰণ কিয় কাৰণে ইমান ইয়াত হাইজিন মেইনটেইন কৰি পেলাই বনোৱা নহয় তাৰ ভিতৰতো আপোনালোক কিছুমান ৰেষ্টুৰেণ্ট আছে য'ত হাইজিন মেইনটেইন কৰি পেলাই বনোৱা হয় তাত আপোনালোকে খাব পাৰে তো বেছি মানে অগ্ৰম্বৰম নকৈ বৰ্তমান ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোক দেখাওঁ যে ইয়াত কি ধৰণৰ কেনেকুৱা ধৰণৰ খোৱা বস্তু পোৱা যায় তো ইয়াত আপোনাৰ দেখিব পাৰে ফল মূল বিশেষকৈ বেছিকৈ পোৱা যায় কাৰণ মানে বেছিকৈ আপোনালোকে পাব তৰমুজ তৰমুজ বস্তুটো বেছিকৈ পাব কাৰণ গৰম দিন আৰু ছেকেণ্ড কথা হৈছে ৰমজান মাহত মেক্সিমাম মানে ফল মূলেই প্ৰেফাৰ কৰে মানুহে কাৰণ কি মানে বেছি হেভি ফুড যদি খাই দিয়া যায় তেনেহ'লে অলপমান পেটৰ প্ৰব্লেম কৰিব পাৰে ৰোজা ৰখাৰ পিছত তো তেনেকুৱা ধৰণৰ বস্তুৱে পাব তাৰোপৰি চপ আছে আপোনালোকে দেখিবলৈ পাইছে মাছ ভাজি থৈ দিছে ইয়াতে এইবিলাক মাছবিলাক ভাজি থৈ দিছে মানে এটা এটা ডাঙৰ ডাঙৰ পিচ আপোনাৰ ডাইৰেক্ট গৰম গৰম তেলত ফ্ৰাই কৰি পেলাই দিব আপোনালোকে খাব পাৰে বহুতে টেষ্টি হয় তো মই আগে পিছে খাইছোঁ কিন্তু এতিয়া মই নাখাওঁ আজি আৰু আপোনালোকে যদি ভাবিছে আপুনি খোৱা বোৱাৰ কাৰণে নহয় ইয়াতে আপোনালোকে কাপোৰ কানিৰ পৰা আদি কৰি ইলেক্ট্ৰিকেল মানে ইলেক্ট্ৰনিক বস্তু হওক বা বেলেগ বেগ হওক মানে বিভিন্ন ধৰণৰ বস্তু পাই যাব বহুত ডাঙৰ বজাৰ হয় আৰু ইয়াতে বিশেষকৈ এতিয়া মানে ঈদৰ কাৰণে বজাৰবিলাক কৰি আছে মানুহবিলাকে আৰু বহুতেই ডাঙৰ বজাৰ বহুতেই ডাঙৰ বজাৰ চ' বাহিৰৰ এতিয়া ভিৰ ভাড়াকৈ দেখি পেলাই মই বেলেগ বেলেগ চাই আছোঁ বাহিৰৰ ভিৰ ভাড়াকৈ দেখি পেলাই আমি এখন ৰেষ্টুৰেণ্টত সোমালোঁ ইয়াৰ ভিতৰতে ইয়াতে আছিলে তো বাহিৰত যিবিলাক পোৱা যায় ইয়াতো পোৱা যায় ইয়াত অলপমান মানে বাহিৰতকৈ ক'বলৈ গ'লে চাফা তো সেইবাবে আৰু মোৰ ইমানটো প্ৰব্লেম নাই প্ৰব্লেম হৈছে এইগৰাকী মানুহৰ মানুহজনী তেওঁ য'তে ত'তে নাখায় তো সেইবাবে ইয়াত আহিব লগা হৈছে তো আমি এতিয়া লৈ আছিলোঁ বিৰিয়ানী আৰু ফ্ৰিনি তো সেইটো খাওঁ বিৰিয়ানীটো খাওঁ ফিৰনি খাওঁ তাৰপিছত আমি এপ্লেটে লৈছোঁ বিৰিয়ানী কাৰণ বেছি আমি খাব নোৱাৰোঁ তেনেকৈ আৰু অলৰেডি মই সৰু সুৰাকৈ দুই এপাক বস্তু খাইছোঁ বাহিৰত সেইবাবে তো এতিয়া অৰ্ডাৰ দি দিয়া গৈছে আহক আৰু ফিৰনিটোহে খালি অকণ গৰম তো চাওঁ কেনেকুৱা লাগে তো বিৰিয়ানী আমাৰ আহি গৈছেগৈ ফিৰনি অহা নাই তো বিৰিয়ানী প্ৰথম ষ্টাৰ্ট কৰিব মানুহজনীয়ে তাৰপিছত মই খাম এই এক প্লেট লৈছোঁ তাৰপৰা ভাগ ভাগকৈ খাই থাকিম তো এতিয়া মানুহজনীয়ে এখিনি মই খাই আছোঁ মানে একচুৱেলি মানুহজনী খাই হ'ল তেওঁ বেছি খাব নোৱাৰিলে বাকীখিনি এতিয়া মই টেষ্ট কৰিবলৈ চাওঁ তো টেষ্ট কৰি চাওঁ মানে কি মই অলৰেডি টেষ্ট কৰিছোঁ আৰু ক'বলৈ গ'লে মই নকওঁ যে বিৰিয়ানীটো বেয়া সোৱাদটো ভালেই কিন্তু যিটো অথেণ্টিক আপোনাৰ বেংগলী বিৰিয়ানী হয় তেনেকুৱা ফ্লেভাৰটো একচুৱেলি নাই এইটো অলপ বেলেগ ধৰণৰ ফ্লেভাৰ হয় তো হায়দৰাবাদী তেনেকুৱা কিবা মই নাজানো তো খাই চাইছোঁ কিন্তু টেষ্টটো ইমান বেয়া নহয় টেষ্টটো ভাল আৰু মোৰ এটা পাৰ্চনেল অপিনিয়ন চাউলবিলাক অকণমান বেছি মোটা মানে অকণ দীঘলটো থাকে বাৰু বেছি মোটা নাথাকে অলপ পাতলা হ'ব লাগে আলুটো সিজিছে ধুনীয়াকৈ মাংসও সিজিছে আচলতে ডাঙৰ থাকি আমি খাই আছোঁ হয় কিন্তু প্ৰাইচ এতিয়ালৈকে এটা বস্তু সোধা নাই বোলে বিৰিয়ানী কেইটকা ফিৰনিটো কেইটকা একো সোধাই নাই খালি খাইছোঁ পিছতে ক'ম আজি খাই লওঁ বেলেগ পেট পূজা তাৰপিছত কাম পূজা তো যিটো ছেকেণ্ড বস্তু আপোনাৰ ফিৰনি সেই বস্তুটো আহি পেলাই ফিৰনিটো একচুৱেলি চাউলে দি পেলাই বনোৱা হয় বস্তুটো আৰু মোৰটো একদম
বহুত ফেভারিট হয় তো আমি দুটো লৈছো এটা মানজনী এটা মো আর এটু প্রথম ভাবিছিল মানে এছলি টেস্ট হল আপনার কালাকান টাইপ লাগে আর লিকুইড কালাকান টাইপ কিন্তু এছলি বছর চাউল দি বনা হয় চাউল আর গাখি এবলা মিক্স কই বলাই বনা হবছিল তো ফিনি তো এছলি ঠান্ডা ঠান্ডা খাবলে বেশি ভাল লাগে কিন্তু আমি যেটু দেখা পালো ইফালে বনা আছে আপনার দেখাই দিছো এবার চাউল ইফালে বনা আছে তো অল গরম গরম হয় আছে কিন্তু গরম গরম হলো টেস্ট তো ধুনিয়া ঠান্ডা হলে আরো ভাল লাগিব কারণ ফিনি সদায় ঠান্ডা ঠান্ডাই খাবলে বেশি ভাল লাগে আপনার টেক্সচার দাম এই টেন কথা আমার চাউলটা একেবারে গুড়ি করে লাগে বহুত টেস্ট বহুত টেস্ট খুব সুন্দর তো মই যেটো বস্তু খাম বলে ভাবিছিল বাইরে ওলালো ওলোৱাৰ পিছত এই বস্তুটো এই চৰবতটো কোৱা হয় মহাব্বতে চৰবত বুলি একচুৱেলি টৰমুজ দি পেলাই বনায় আৰু তাতে আইচ কিউব দি দিয়ে তেনেকুৱা তেনেকুৱা দিয়ে সেই কাকুজনে বনাই আছে 20 টকাকে পাৰ গ্লাছ তো তুমি খাবানে আৰু এক গ্লাছ লগাই দিগা দু গ্লাছ লগাই দি তো দু গ্লাছ লৈছো মানুহজনী এক গ্লাছ আৰু মই গ্লাছ দেখাত খুবেই ধুনীয়া লাগে বিশেষকৈ দিল্লী চাইডে এইটো বস্তু পোৱা যায় আৰু কলকাতাৰ মই ইয়াতে প্ৰথমবাৰ দেখা পাইছোঁ তো মানুহজনে কোৱা মতে বস্তুটো বোলে গেছৰ ঔষধৰ নিচিনা লাগিছে হয়নে কিন্তু একচুৱেলি না তৰমুজৰ সোৱাদটো আহিব আপোনাৰ আৰু অলপমান ইউনিক টেষ্ট হয় সৰু সৰু তৰমুজৰ পিচু দিয়া আছে ইয়াতে ভাল লাগিছে কিন্তু সোৱাদটো যি হওক গাটো ঠাণ্ডা পৰি গৈছে আৰু মই অলপমান বেয়া পাম কাৰণ তৰমুজটো মোৰ পাৰ্চনেল ফেভাৰেট নহয় মই তৰমুজ খাই পেলাই ইমানটো ভাল লাগিব কিন্তু চবতো খাব পাইছোঁ ভাল লাগিছে কেনে চৰবতটো পুৰা ফিল্টাৰ কৰি পেলাই খালোঁ আৰু এই তৰমুজৰ পিচকেইটা সেইকাৰণে ৰৈ গ'লগৈ কাৰণ মই তৰমুজ খাবলৈ বেয়া পাওঁ তো এইটো ইয়াতে থওঁ টেহা দিওঁ আৰু যাওঁ আৰু এইফালে ফ্ৰুট চালাড আপোনালোকে য'তে ত'তে দেখিবলৈ পাব ফ্ৰুট চালাডবিলাক এনেকৈ আপোনালোকৰ বিভিন্ন ধৰণে মানে কল আপেল তৰমুজ এইবিলাক চব মিক্স কৰি পেলাই বনাই থোৱা আছে ইয়াতে আৰু ৰমজান মাহৰ বিশেষ আকৰ্ষণ চেৱে আৰু চেৱেৰ লগতে বিস্কুট চিস্কুটো আছে আমিও লৈছোঁ এটা চেৱে তো আমি কিমান ল'লোঁ আমি মানে আধা কেজিৰ ভিতৰতে মানে তেনেকুৱাকৈ লৈছোঁ ইয়াতে ফ্ৰাইটো পাব আপোনালোকে যেনে ফ্ৰাই পাব আৰু হেৰিও পাব মানে কি বুলি কয় নৰ্মেলটোও পাব তেনেকুৱা ধৰণৰ আৰু বেলেগ বেলেগ বস্তু আছে বহুত ধৰণৰ আপোনালোকে ল'ব পাৰে খেজুৰ খেজুৰটো আনলিমিটেড পাব আপোনালোকে ইয়াত আৰু এটা বস্তু এটা পোৱা যায় যিটো বস্তু মই খাম বুলি আহিছিলোঁ কিন্তু খাবলৈ মানে কি হ'ল বৰ্তমান পেটত মোৰ ঠাই নোহোৱাৰ নিচিনা হৈ আছে আৰু ছেকেণ্ড কথা হ'ল কি সেই বস্তুটো অলপমান দেৰিকৈহে ওলাব যিটো কোৱা হয় হালিম হালিমটো আপোনালোকে চিকেন হালিম পাব মটন হালিম পাব বেলেগ হালিমো পাব তো মই ভাবিছিলোঁ মটন হালিম খাম বা নাপালে চিকেনকে খাম কিন্তু তেনেকুৱাকৈ একো নাপালোঁ অলপ ৰ'ব লাগিব কিন্তু আমি ইমান ৰৈ থকালৈকে আমাৰ সময় নহ'ব কাৰণ কিহৰ কাৰণে আমি বহুতো যাব লগা আছে ইয়ালৈ আহোঁতে আমি বহুতখিনি বগাই বগাই পেলাই আহিব লগা হৈছিলে যথেষ্টখিনি দূৰ হয় আমাৰ তাৰপৰা তো এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু আজি ব্লগটো ইমানখিনি আছিলে আপোনালোকে যদি ব্লগটো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব অলপমান শ্বেয়াৰ টেয়াৰ কৰি দিবচোন যদি ব্লগবিলাক চাই পেলাই যদি ভাল পায় আৰু নাপালে নালাগে বাৰু তো আজিলৈ সামৰিছোঁ অহাবাৰ নতুন এটা মানে অহা সপ্তাহত নতুন এটা ব্লগত আপোনালোকক পুনৰবাৰ দেখা পাম তেতিয়ালৈকে সুস্থ থাকক সবল থাকক বহুত হুলস্থুল হৈ আছে।